পকোৱাৰ পাক দিয়াৰ সময়ত তেওঁ আহি থকাৰ মই অনুভৱ কৰোঁ। নগাঁৱত টায়াৰ জ্বলাই ভাইটোক গান্ধীৰ নাতিহঁতে একেলগে দাহ কৰি আত্মসাহ্য কৰাৰ সময়ত, নলবাৰীত সন্ধ্যা আৰু জমি জৱাহৰলালৰ নিৰাপত্তাৰক্ষীহঁতে সামূহিক বলৎকাৰ কৰি টুকুৰা টুকুৰকৈ কাটি পেলোৱাৰ সময়ত, পেঙেৰি কাকপথাৰত মোৰ আত্মীয়হঁতক ৰজাঘৰীয়াই গুলীৰে থকা সৰখা কৰি নিজক নিথৰ কৰি দিয়াৰ সময়ত তেওঁ আহি থকাৰ মই অনুভৱ কৰোঁ। ঘন হাবিৰ মাজেদি পিঠিত বেগ লৈ বাট উলিয়াই উলিয়াই আগবাঢ়ি গৈ থকাৰ সময়ত, নৈখনে ফাগৰি নাযাবলৈ প্ৰেৰণাৰ গতি দিয়াৰ সময়ত, চিংফৌসকলৰ চাপিয়ং উৎসৱত ঐক্যৰ এনাজৰী গঢ়াৰ সময়ত, নিচি আপাতনি নক্তে দেউৰী নগা মণিপুৰী মিজু অফলা অকা জয়ন্তীয়া গাৰু খাচি টিপুৰী ডিমাচা মাৰ বড়ো ৰাভা হাজং শৰণীয়া কোচ কছাৰী মিচিং লালুক তাই মতক মৰাণ চুতীয়া কাৰ্বি আহোম গৰীয়া মৰিয়া কলিতা কেউত ব্ৰাহ্মণ গোহাঁই দেখি আটাই মিলি এঘৰি যুঁজাৰ সংকল্প কৰাৰ সময়ত তেওঁ আহি থকাৰ মই অনুভৱ কৰোঁ। খন্মা গাঁও জ্বলাই দিয়াৰ সময়ত, লুচাই পাহাৰত বোমা বৰ্ষণ কৰাৰ সময়ত, মণিপুৰী ভৰিহঁতে উলংগ হৈ জৱাহৰলালৰ গান্ধীৰ সৈন্য ধৰ্ষণ কৰিবলৈ আহ্বান জনাবলগীয়া দুৰ্বিষহ সময়ত তেওঁ আহি থকাৰ মই অনুভৱ কৰোঁ। খিলঞ্জীয়াৰ কবচ সেৱা আৰম্ভ কৰাৰ সময়ৰ পৰা তেওঁ আহি থকাৰ মই অনুভৱ কৰিছোঁ। কবচ সেৱা সম্পূৰ্ণ হ'লেই তেওঁ আহি ক'ব, ৰণ দামামা বজোৱা আৰু মোৰ পিছে পিছে আহি থকা। কবি আমাৰ সন্মুখত ইমান সময়ে সকলোকে আনন্দিত কৰি ৰখা শ্ৰীযুত অমিত বল্লভ গোস্বামী।